নমস্কাৰ, জীৱন ৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, 2022 চনটো আহিলেই, কিন্তু এই 2022 চনৰ পৰা একেবাৰে 2025 চনলৈকে 3 বছৰ কেইটামান ৰাশি বহুত ভাগ্যশালী হৈছে। এইকেইটা ৰাশিয়ে জগততে ৰাজ কৰিব। তেওঁলোকৰ ধন দৌলত ঐশ্বৰ্য বিভূতি কেৰিয়াৰ মান সন্মানকে আদি কৰি চাৰিওফালৰ পৰা ভাগ্যশালী হৈ থাকিব। গ্ৰহৰ গতিবিধি অনুসৰি তেওঁলোকৰ ভাগ্যই এনে সংযোগ মিলিব যে কোটিপতি হোৱাৰ পৰা কোনেও বাধা দি ৰাখিব নোৱাৰে। মাত্ৰ এই শুভ সংযোগত সঠিক সময়ত সঠিক কাৰ্য কৰিব লাগিব, শুদ্ধ পথত যাব লাগিব। তাৰোপৰি জন্মৰ কুষ্টিত গ্ৰহৰ স্থানৰ ওপৰত নিৰ্ভৰ কৰি সময়মতে নিয়মবিলাক মানি চলিলে বহু ধনৰ অধিকাৰী হ'ব। বিশেষকৈ শনিদেৱ, শনিদেৱ যদি শুভস্থানত থাকে আপোনাৰ জন্মকুষ্টিত, তেনেহ'লে প্ৰথমে অলপ পৰিশ্ৰম কৰিব লাগিব, কষ্ট কৰিব লাগিব, তাৰপিছত ইমানে সফল হ'ব, ইমানে ধন হাতলৈ আহিব আপোনাৰ হাতলৈ প্ৰচুৰ ধন আহিব আৰু আহিয়ে থাকিব। কিয়নো 2022ৰ পৰা 2025লৈকে শনিদেৱ এনে স্থিতিত ভ্ৰমণ কৰিব, কেইটামান ৰাশিৰ কাৰণে বহুত শুভ আৰু ভাগ্যশালী হ'ব। শনিদেৱ ন্যায়ৰ দেৱতা, কৰ্মৰ ফলদাতা। শনিদেৱে যেনে কৰ্ম কৰিব তেনে ফলো দিব। এটা ৰাশিত 2.5 বছৰ থাকে। যেতিয়া শনিদেৱে কুদৃষ্টি দিয়ে একেবাৰে ৰজাৰ পৰা ভিক্ষাৰী বনাই দিয়ে। আকৌ যেতিয়া শনিদেৱৰ সুদৃষ্টি পৰে, শুভ দৃষ্টি পৰে, তেতিয়া ভিক্ষাৰীৰ পৰা ৰজা হৈ যায়। এই 2022ৰ পৰা 2025লৈকে কোনকেইটা ৰাশি ভাগ্যশালী হ'ব মই আজি এই ভিডিঅ'টোত উল্লেখ কৰিম। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই অনুৰোধ কৰিছোঁ, যদি আপুনি মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা সেই বেল আইকনটো দবাই থ'ব। ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। বাৰু তেনে ভিডিঅ'টো নজনা বন্ধু বান্ধৱীসকল, সকলোতকৈ প্ৰথম ৰাশিটো হৈছে মেষ ৰাশি। মেষ ৰাশিৰ স্বামী মঙলদেৱ, ৰাশিৰ স্বামী মঙলদেৱ। শনিদেৱ ৰাশিৰ পৰা 2022ত 1 দশকলৈ গুচি যাব আৰু 11 নম্বৰত মানে 1 দশকতেই থাকিব। 1 দশকত শনি খুব ভাল, কৰ্মৰ সফলতা দিয়ে, হাতলৈ ইমান ধন আহিব। 30 বছৰ মূৰত শনিদেৱ আপোনাৰ 1 দশকত ঘৰৰ গোচৰ কৰিব। নিজৰ ঘৰৰ ক'ৰবাত টকা খটুৱালে প্ৰচুৰ লাভ হ'ব, ধনৰ বিনিময় খুব ভাল হ'ব। শ্বেয়াৰ মাৰ্কেট, ষ্টক মাৰ্কেট, প্ৰপাৰ্টিত যিকোনো ব্যৱসায়ত প্ৰচুৰ লাভ হ'ব। দ্বিতীয়তে বিষ ৰাশি। বিষ ৰাশিত শনিদেৱ দশমত ভ্ৰমণ কৰিব। দশম হ'ল কৰ্মস্থল, কৰ্মৰ ক্ষেত্ৰত পৰিৱৰ্তন আনিব। আদান প্ৰদান, বিজনেছ, ঠিকাদাৰ, দোকানদাৰ আদি সকলোতে আপোনালোকে বহুত শুভ ফল পাব। ৰাজনীতিক ক্ষেত্ৰতো বহুতো সফলতা অৰ্জন কৰিব পাৰিব। কাৰ্যক্ষেত্ৰত বহুত লাভ হ'ব আৰু বিদেশতো আপুনি লাভ অৰ্জন কৰিব পাৰিব। যিকোনো বেপাৰত লাভেই লাভ, বহুত ধনৰ অধিকাৰী হ'ব আপুনি। তৃতীয়তে মিথুন ৰাশি। যদি আপোনাৰ মিথুন ৰাশি হয়, লগন হয়, 2022ৰ পৰা 2025লৈকে বহুত ভাগ্যশালী হ'ব। কিয়নো শনিদেৱৰ দয়া সমাপ্ত হ'ব, অষ্টমৰ পৰা নৱমলৈ শনি পৰিৱৰ্তন হ'ব। ভাগ্য স্থানলৈ যদি ভাগ্যই লগ দিয়ে, যদি ভাগ্যত লিখা আছে তেন্তে ইয়াক কোনেও মোহাৰিব নোৱাৰে, সেয়েহে ভাগ্য সৰ্বোত্তম। গতিকে 2022ৰ পৰা 2025লৈ শনিদেৱ ভাগ্য নিজে ৰচনা কৰিব। মিথুন ৰাশিৰ ব্যক্তিসকলৰ শনিদেৱে ভাগ্য দিব, কিয়নো শনিদেৱ ভাগ্যস্থানলৈ গুচি যাব, নিজৰ ঘৰলৈ কুম্ভ ৰাশিলৈ, আৰু ভাগ্য বৃদ্ধি কৰিব। ধন সম্পত্তি, সুখ সম্ভোগ এই সকলোবোৰ দেখা যাব মিথুন ৰাশিৰ ব্যক্তিসকলৰ। ইয়াৰ পাছত ধনুৰাশি। ধনুৰাশিৰ ব্যক্তিসকলৰ ভাগ্য বহুত ভাল, 3 বছৰ বহুত ৰাজযোগ হ'ব। কিয়নো আপোনাৰ ৰাশিৰ পৰা শনিদেৱ 2022ত 3 গুচি যাব। ৰাশিৰ পৰা 3 যোৱাত শনিদেৱ 3 বহুত শুভ ফল দিয়ে। 7 বছৰ শনিদেৱ চাৰাচাতিত থাকে, আপুনি কিমান যিমান কষ্ট পালে, কিমান হেৰুৱালে, সেই সকলোবোৰ পুনৰ আয়ত্ত কৰিব। ক'ৰ্ট কাছাৰী কিবা সমস্যা থাকিলে এইবোৰ অন্ত হ'ব। বহুত পৰিশ্ৰম কৰিও আপুনি বিফল হৈছিল,
আপুনি চাকৰি সমস্যাও হৈছিল এই সকলোবোৰ এতিয়া ঠিক হৈ যাব আপোনাৰ ভাগ্য উত্তৰ হ'ব 2022 পৰা 2025 লৈ আপোনাৰ কৰ্মৰ ফল আপুনি নিজেই পাব বহুত পৰিৱৰ্তন আহিব এই 3 বছৰ চেষ্টা কৰক নিবনুৱা হাকৰ চাকৰিৰ পৰা পূৰা সম্ভাৱনা আছে পঞ্চমতে মকৰ ৰাশি ব্যক্তিসকলে 2022 পৰা 2025 শনিৰ ছায়া চাকৰি তৃতীয় চৰণ যেতিয়া শনিদেৱ আপোনাৰ ৰাশিৰ পৰা তৃতীয়লৈ গতি কৰিব তেতিয়াই টকা পইচাৰ সমস্যা আপোনাৰ কমি আহিব ইমান হ'ব যে আপুনি ইমানেই আপুনি কৰ্ম কৰিব ইমানেই আপুনি ফল পাব কৰ্ম কৰিব য'তে আপুনি ধন লগাব মানে বিজনেছৰ কাৰণে টকা পইচা খটুৱাব তাতে আপুনি সফলতা অৰ্জন কৰিব পাৰিব প্ৰচুৰ ধন আহিব আপোনাৰ হাতলৈ অৰ্থ বিনিয়োগৰ কাৰণে সুন্দৰ সুযোগ ব্যৱসায়ত বহুত লাভ হ'ব ধনৰ অপব্যয় কেতিয়াও নহয় শনিয়ে আপোনাক বহুত ক্ষতি কৰিলে যদি এতিয়া মুক্তি পাব যিহেতু শনিদেৱ কৰ্মৰ ফলদাতা গতিকে কৰ্ম কৰক ফল সুন্দৰ ফল পাব ভাগ্য বৃদ্ধি হ'ব আপোনাৰ কৰ্মৰ সুযোগো পাব শনিদেৱে এনেও কেতিয়া ব্যক্তিক কোটিপতি বনাই দিয়ে আপুনি আচৰিত হ'ব গতিকে আপোনাৰ হাতত গতিকে আপোনাৰ 2022ৰ পৰা 2025লৈ ভাগ্য বহুত ভাল ইয়াৰ পাছত কুম্ভ ৰাশিয়ে স্বৰ ৰাশি হয় মকৰ কুম্ভটো স্বৰ ৰাশিয়ে হয় কুম্ভ ৰাশিত শনিদেৱ দ্বাদশৰ পৰা কোটিপতিলৈ মানে এক নম্বৰ ঘৰলৈ আহিব আপোনাৰ ৰাশিৰ ওপৰত শনিৰ ছায়া চাকৰিৰ দ্বিতীয় চৰণ চলিব আপোনাৰ মনোবল বাঢ়িব সাহস আত্মকেন্দ্ৰিক আত্মবিশ্বাস যিকোনো কৰ্ম কৰিবলৈ আপুনি বহুত বহুত পৰিমাণ শক্তি পাব আপোনাৰ নাম মান সন্মান এই 3 বছৰ জিলিকি উঠিব কুম্ভ ৰাশি ব্যক্তিসকলৰ নাম যশস্যাদি জিলিকি উঠিব দশমত দৃষ্টি পৰিব কৰ্মৰ ক্ষেত্ৰত ধন কটাৰ ৰাস্তা নিজে নিজেই খোল খাব বহুত দীঘলীয়া সময় এই 3 বছৰত আপোনাৰ কাৰ্যক্ষেত্ৰত বহুত লাভ হ'ব ৰজাৰ দৰে ৰাজ কৰিব পাৰিব আপুনি জীৱনলৈ বহুত পৰিৱৰ্তন আহিব শনিদেৱৰ কৃপাত বহুত লাভ হয় প্ৰতিপদৰ গোচৰ কৰিব আৰু তৃতীয় দৃষ্টি পৰিব গতিকে আপোনাক খালী হাতে থাকিবলৈ নিদিয়ে শনিদেৱে মানে এনেই বহি থাকিবলৈ নিদিয়ে আপোনাক পৰিশ্ৰম কৰাব পৰিশ্ৰম কৰিলে দুগুণ লাভ পাব পৰিশ্ৰমৰ ফল বহুত ওপৰত ডেইলি ইনকাম আপোনাৰ বহুত হ'ব বেপাৰত আপোনাৰ বহুত উন্নতি হ'ব জীৱনলৈ আপোনাৰ বহুত পৰিৱৰ্তন আহিব বন্ধু বান্ধৱীসকল ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যদি নতুনকৈ আহিছে তেনে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো টিপি থ'ব নমস্কাৰ।